হয় বিদ্যুৎ বিভাগৰ কাণ্ড ৰাজ্যৰ সমাজ কল্যাণ বিভাগলৈ এপিডিচিএলৰ 25.9 কোটি টকাৰ পাবলগীয়া আছে বুলি ইতিমধ্যে জাননী প্ৰেৰণ কৰিছে আৰু সমান্তৰালভাৱে বহু অংগনবাদী কেন্দ্ৰ সমাজ কল্যাণ বিভাগৰ বহু অংগনবাদী কেন্দ্ৰত বিদ্যুৎ সংযোগ নিদিয়াকৈ লাখ লাখ টকা বিল প্ৰেৰণ কৰিছে বিদ্যুৎ বিভাগে। মই বৰ্তমান উপস্থিত আছোঁ ডবকা বুঢ়ীগাঁৱত। এয়া দেখিছে ডবকা বুঢ়ীগাঁৱৰ সমাজ কল্যাণ বিভাগৰ অংগনবাদী কেন্দ্ৰ কঠীয়াতলী শিশু প্ৰকল্পৰ অধীনত 1 নম্বৰ কেন্দ্ৰ। ইয়াত কোনো ধৰণৰ বিদ্যুৎ সংযোগ নাই আৰু যাৰ বাবে কণ কণ ছাত্ৰ ছাত্ৰীসকলে এয়া দেখিছে বেলেগৰ ঘৰত পঢ়া শুনা কৰিবলগীয়া হৈছে। উৎকট গৰমত দহিছে ৰাজ্য। এয়া দেখিছে কণ কণ ছাত্ৰ ছাত্ৰী তেওঁলোকে উৎকট গৰমৰ বেলেগৰ ঘৰত অধ্যয়ন কৰিবলগীয়া হৈছে, পাঠদান দিছে। কি ক'ব আপুনি? আপুনি হয় কি হয়? কি ক'ব? ইয়াত কানেকশ্যন নাই নেকি? কানেকশ্যন না, কানেকশ্যন নিদিয়াকৈ আমাৰ চেণ্টাৰত যে ইমান 17,012 টকা যে হেৰি দিছে, বিল দিছে। এতিয়া মই লোকৰ ঘৰত বাৰান্দাতে মই পোৱালি চেণ্টাৰ চলাই আছোঁ। এতিয়া এওঁলোকো আৰু কিমান বিল আহি আছে, এতিয়া এই চেণ্টাৰৰ বিলটো এওঁলোকে কেনেকুৱা দিব বা মই ক'ৰপৰা দিম? মই এজনী সহায়িকা হওঁ। এয়া দেখিছে সহায়িকাৰ বাক্য আৰু স্থানীয় লোকৰ পৰা জানিম কি ক'ব আচলতে ঘটনাটো, মেইন ঘটনাটো কি আছে? ঘটনাটো হৈছে মোৰ কেম্পাছতে, মোৰ মানে বাউণ্ডাৰীতে কেন্দ্ৰ আছে, কেন্দ্ৰত বিদ্যুতৰ যোগান কোনো নাই। বিদ্যুৎ যোগান নোহোৱালৈকে 18,012 টকা বিল অহাৰ কাৰণে বিদ্যুৎ সংযোগ নাই দিয়া। মিটাৰ দিছে, মিটাৰ প্ৰায় তোমাৰ আপোনাৰ ধৰক 7-8 মাহমান হ'ল আৰু এনে থৈ গৈছে, এনে লগাই আহি থৈ গৈছে। দুদিনমান মানুহ আহিছে, আহি লৈ গৈছে ৱাৰখিনি বেয়া, আমি বেলেগ ৱাৰ আনিম, তেতিয়া কানেকশ্যন দিম। পি পি চি লোক নাই লগোৱা, কৈছে এইকেইটা ৱাৰ বেয়া, আমি আহিম আকৌ লগাই দিম বুলি ক'লে। তাৰপিছত আৰু ইমান গৰমত কণ কণ শিশুখিনিতো তাত বহাই থ'ব নোৱাৰি, যিহেতু আমাৰ বাৰান্দাত মোৰ ঘৰৰ বাৰান্দাতে মানে তেওঁলোকক ফেনৰ তলত বহিব দিয়া হৈছে। আৰু মোৰ ঘৰৰ বিলে আহিছে 29,000 টকা স্মাৰ্ট মিটাৰ, আৰু স্কুলৰ মিটাৰত আহিছে 18,012 টকা বিল, স্কুলৰ মিটাৰ। কিন্তু কানেকশ্যন নোহোৱাকৈ বিল আহিছে, কানেকশ্যন দিয়াই নাই। 18,012 টকা সেনেকা হৈছে বুলি কমি গম পাইছোঁ আৰু। ধৰক চবেই কয় এনেকা, এই বিদ্যুৎ যোগান নোহোৱালৈকে আমাৰ বিল আহিছে বুলি কৈ পেলাই শুনা পাইছোঁ আমি। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।